নমস্কাৰ বন্ধুসকল, মই বৰ্তমান গুৱাহাটীত আছোঁ। মই অকণমান কামত আহিছিলোঁ বাৰু গুৱাহাটীত, কিন্তু মোৰ কামটো অলপ দেৰি হ'ব, সেইকাৰণে মই বাৰু আপোনালোকক কি ক'ম তাৰ সৰুকৈয়ে আপডেট দি দিওঁ যে এটা কথা যে ডাঙৰ গাড়ী বা ডাঙৰ বাহনবিলাকত অকল ডিজেল ইঞ্জিনেই ব্যৱহাৰ হয়, কিয় অন্য পেট্ৰল কিয় ব্যৱহাৰ নহয়। আহক, এইটো বিষয়ে আমি অকণমান কি কৰোঁ। মই যিমানখিনি নিজৰ ফালে জানো সেইখিনি মই কওঁ যে প্ৰথম কথা হ'ল কি, ডিজেল ইঞ্জিন ডাঙৰ গধুৰ বাছ, ট্ৰাক বা পিকআপ আদিত ব্যৱহাৰ কৰাৰ কাৰণ হৈছে কি, যিটো নেকি ডিজেল ইঞ্জিন পেট্ৰলতকৈ টৰ্ক বেছিকৈ দিয়ে। টৰ্ক বুলি ক'লে আপোনালোকক মই সাধাৰণ কথা জনাওঁ যে যিটো নেকি গাড়ী মোমেণ্টম, মানে যেতিয়া নেকি গাড়ীখন চলাব, চাকা ঘূৰিব, যি চাকা ঘূৰত যিটো শক্তি লাগে ৰটেশ্যন, সেইটোৱে টৰ্ক বুলি কয়। আৰু সেই টৰ্কটো বেছি থাকিলে যিবোৰ হিভি গাড়ী বা গধুৰ গাড়ী, সেইবোৰ মানে এটা জেগাৰ পৰা আন এটা জেগালৈ যিটো নেকি কেৰিং, মানে লোড লৈ পেলাই বা বস্তুবোৰ ইটো জেগাৰ পৰা সিটো জেগাত মানে শ্বিপিং কৰিবলৈ তেওঁলোকক মানে ডাঙৰ হিভি গাড়ীক মানে বেছি টৰ্কৰ প্ৰয়োজন হয় গাড়ীখন বেগাই যাবলৈ। সেইকাৰণে বেছিকৈ ডাঙৰ গাড়ীত বা ডাঙৰ ইঞ্জিনত ডিজেল ইঞ্জিন ব্যৱহাৰ কৰা হয়। মই এইটো কথা নকওঁ যে মানে পেট্ৰল ইঞ্জিন ডাঙৰ ভেহিকেল বা ডাঙৰ ইঞ্জিনত ব্যৱহাৰ নহয়, এইটো কিছুমান দেশত হয়, কিন্তু আমাৰ ইণ্ডিয়া বা ভাৰতত বেছিভাগ মানে যিটো নেকি ডিজেল ইঞ্জিন বাছ, ট্ৰাক, পিকআপ আদিবিলাকত সেইকাৰণে ব্যৱহাৰ হয়। দ্বিতীয় কথাটো হ'ল আৰু কি, মানে ডিজেল মাইলেজত ভাল, পেট্ৰলতকৈ মাইলেজ বেছি দিয়ে, সেইটোও হয়। এনে আপোনালোকক মই এটা উদাহৰণ দিওঁ, মানে যিটো বস্তুৰ প্ৰয়োজন আমি সেইটো ব্যৱহাৰ কৰোঁ, যিটো আমাক নালাগে বা যিটো আমাৰ দৰকাৰ নাই সেইটো আমি ব্যৱহাৰ নকৰোঁ। মানি লওক মানে এজন মানে ৰেচলাৰ ডাঙৰ, মানে খুব তেওঁ শক্তিশালী, আৰু এজন হ'ল সাধাৰণ ক্ষীণমিন মানে পাতলা মানুহ। এই দুইজনক যদি আপোনালোকে ধৰি লওক, ডাঙৰ যিজন ৰেচলাৰ তেওঁ হ'ল ডিজেল ইঞ্জিন, আৰু পাতলা ক্ষীণমিন মানে সেইজন মানে দুৰ্বল মানুহ, সেইজন হ'ল আপোনাৰ পেট্ৰল ইঞ্জিন। কিন্তু যদি আপোনালোকে দুজনকো যদি 20 কিলোকে ওজন ৱাইট, মানে ডাঙৰ এটা টোপলা তেওঁলোকক দিয়ে 20 কিলো ওজনৰ, তাৰপিছত তেওঁলোকক মানে আধা কিলোমিটাৰ দৌৰি যাবলৈ দিয়ক, যিজন ৰেচলাৰ শক্তিশালী তেখেতে সেই 20 কিলো ওজনটো ধুনীয়াকৈ লৈ পেলাই যাই থাকিব আধা কিলোমিটাৰ, সি ধুনীয়া ঠিক সময়ত যাই পাব। কিন্তু যিজন মানে পাতলা ক্ষীণমিন, সি 20 কিলো ওজনটো লৈ যাবলৈ খুব কষ্ট পাব, মানে কোনো ৰকম সি যাই পোৱাটো। কিন্তু তেওঁলোকক দুজনকো যদি 20 কিলোৰ জেগাত 1 কিলোকে দিয়ে, তেনেহ'লে যিজন পাতলা ক্ষীণমিন সি কিন্তু পাতলা পাই খুব জোৰকৈ দৌৰি পেলাই সি সোনকালে যাই পাব, কিন্তু যিজন ৰেচলাৰ তেওঁ নিব নিয়াটো, কিন্তু সি লাহে ধীৰে সি 20 কিলো লৈ যিমানখিনি সোনকালে গৈ পাইছে, সেই 1 কিলো হ'লেও সিমানখিনি গৈ পাব। সেইটোৱে মানে উদাহৰণ হ'ল কি, যিটো নেকি ডিজেল ইঞ্জিন মানে সেইটো অলপ শ্ল' হয়, কিন্তু তাতে টৰ্ক বেছি থাকে। মই ক'লোঁ যে শক্তি ঘূৰোৱা শক্তি, মানে মচৰা শক্তিটো বেছি থাকে, সেইটো কাৰণে সেইটো আমি ডিজেল ইঞ্জিনটো ডাঙৰ মানে ডাঙৰ ভেহিকেলত ব্যৱহাৰ কৰা হয়। আৰু পেট্ৰলটো সৰু সৰা বাইক বা কাৰ, মানে ফাষ্ট আমাক ৱাইট আমি সেইখন গাড়ীৰ লগত নুধাওঁ, বা ওজন আমি সেইখন গাড়ীৰ লগত কঢ়ুৱাই নিনো, যিহেতু সেইটো পাতল বস্তু বা মানুহ 3-4 জন বা বাইক, সেইটো কাৰণে পেট্ৰল ইঞ্জিন প্ৰেফাৰ কৰা হয়। তাৰপিছত দ্বিতীয় আমি ক'লোঁ দ্বিতীয়খিনি, আৰু যদি তৃতীয় কাৰণ যদি ক'ব যায়, চেফটি ফালে, যেনেকুৱা ধৰ আপোনালোকে দেখিব যে ট্ৰাক বা ডাঙৰ গাড়ী এক্সিডেণ্ট হ'লে বহুতখিনি মানে জুই নধৰে বা জুই নালাগে, কিন্তু সৰু গাড়ী আপোনালোকে বেছিভাগ শুনিব বা দেখিব মানে এক্সিডেণ্ট হ'ল, পেট্ৰল গাড়ী আছিলে, জুই লাগি গ'ল, মানে কিবা এটা মানে অলপ মানে এই পালে, কাৰণ পেট্ৰলৰ মানে পেট্ৰল খুব জ্বলনশীল হয়, মানে খুব ল' টেম্পাৰেচাৰতে বাৰ্ণ হয় পেট্ৰল, সেইটো কাৰণত তাৰমানে চেফটিৰো এটা কথা যে মালবাহী গাড়ীবিলাক খুব মানে দূৰ দূৰলৈকে মাল কঢ়িয়াই নিয়ে, যিহেতু সেইটো কাৰণে মানে তেওঁলোকৰ টিংকি ষ্ট'ৰেজ বহুত, মানে 200-400 লিটাৰ পৰ্যন্ত তেওঁলোকৰ টিংকি ষ্ট'ৰেজ, সেইটো ষ্ট'ৰেজত যদি ইমানখিনি জ্বলনশীল বস্তু যদি লৈ যায় বা সেইটো ৰিস্ক হয়, সেইটো এটা। তাৰপিছত আৰু মানে কি মানে সেইকাৰণে পেট্ৰল ইঞ্জিন মানে পেট্ৰল বেছি জ্বলনশীল বস্তু, কম টেম্পাৰেচাৰত জ্বলে কাৰণে মানে পেট্ৰলৰ ষ্ট'ৰেজ মোটামুটি খুব কমেই থাকে দিয়ক, মই যিমানখিনি গম পাওঁ
40, 45, 30, 35 তেনেকুৱা ধৰণৰ মই বেছিকৈ দেখা পাওঁ সৰু কাৰ বা আদি গাড়ীবিলাকত। সেইটোৱে আৰু বৰ বেছিতো আৰু আছে কিছুমান আৰু, তথাপি মই ভিডিঅ'টো বৰ বহলীয়া লম্বাকৈ নকৰোঁ কাৰণ চাবলৈ খুব আমনি পায় আপোনালোকে গম পাওক। আৰু মই নতুন এতিয়া নতুনকৈ ইউটিউব খুলিছোঁ আপোনালোকক, মই কেইদিন আগতে কৈছিলোঁ যে নতুন মই, মোৰ লেংগুৱেজ কিছুমান ভাষা কওঁতে কিছুমান ই হয়, আপোনালোকে ইগনোৰ কৰি দিব পাৰোঁ কাৰণ নতুন হ'লে কিছুমান কথা কওঁতে তেনেকুৱা হয়, অলপ ই হয় আৰু। বা কি আৰু কি ক'ম, আজি এইখিনিয়ে মই আহিছিলোঁ। মোৰ কামটো আছিলে এইখন গাড়ী যিটো টাটা নেক্সন আপোনালোকক মই কেইদিন আগত কৈছিলোঁ, এইখন মানে ৰেজিষ্ট্ৰেশ্যন নম্বৰ লগাব আহিছিলোঁ। মই নম্বৰ পালোঁ, নম্বৰ পাইছোঁ মই এতিয়া, মানে যিটো এই ফাৰ্ষ্টৰ ভিডিঅ' আছিলে সেইখিনিতো আগতে ৰেকৰ্ড কৰিছিলোঁ মই, এইটো এতিয়া পাছত মই নম্বৰ প্লেট লগাইছোঁ গাড়ীখন। তাৰপিছত এতিয়া নম্বৰ প্লেট লগাৰ পাছত এতিয়া বৰ্তমান মোৰ লগত কেইজনমান বন্ধু আহিছিলে, তেওঁলোকে এই একেলগে মই বৰ্তমান একলেনত আছোঁ হা, তেতিয়া মই লখৰত আছিলোঁ, লখৰৰ পৰা আহিলোঁ মই, আহি পেলাই এতিয়া এই একলেনত আছোঁ। একলেন বন্ধুবোৰ গৈছে, মই আগতে আহিছোঁ যিহেতু মই দুবাৰ নহ'মো, সেইকাৰণে মই আছোঁ আপোনালোকক এই ভিডিঅ'খিনিও বনালোঁ তাতে। বাছ এইখিনিয়ে আছে।